বিষয় সভাৰ মাজে দেৱী সপোন তলা সংগে চলে প্ৰিয় চলে প্ৰিয়ম্বৰা যেন দেৱ লয়লাখে পাইলা বয়া সভাৰ ভিতৰ ৰাম হৰি ৰাম হৰি বোলানি অন্তৰ ৰাম হৰি ৰাম হৰি বোলানি অন্তৰ ফটিকৰ ঠাৰছে নিৰ্মলি পানী চোৱাচোন ভিন্দৰমী মাছবোৰে কিদৰে খেলা কৰি নিজৰ মাজতে প্ৰকৃতিৰ অপূৰ্ব সৃষ্টিৰে সুন্দৰ জীৱবিৰকো কিদৰে সখী ভক্ষণ কৰিব পাৰি নিষ্ঠুৰ মানৱে এই মাছবোৰতকৈও অন্য এক অনুপম ৰত্ন আছে আমাৰ লগত। ক'ত সখী দিয়াচোন দেখুৱাই মোক। আহা সখী এই সুৰভাত ভালদৰে চকু মেলি চোৱাচোন এবাৰ। সখী প্ৰিয়ম্বদা মোৰ প্ৰতিবিম্বৰ ব্যতিৰেকে দেখা নাইচোন মই একো বস্তুৰে অস্তিত্ব। সখী সেইটো আমাৰ বাবে অমূল্য ৰতন। কৃষ্ণ শিখি তুমি হৰিণী নয়নী তিলফুল সমনা ডালিম কুটীয়া দাঁত তোমাৰ সীমাদ্ৰীৰ দৰে উন্নত বক্ষ যুগল তোমাৰ নৱমল্লিকাৰ পাখিৰ দৰে সৰ্বাংগ শৰীৰ। তোমাক দেখিলে এনে ভাবাকে মনলৈ নোহোৱা যেন তুমি সামান্য মৰ্তৰ মানৱী। বিশ্বশিল্পী বিশ্বকৰ্মাই ত্ৰিজগতৰ সমূহ সৌন্দৰ্য সুষমা একত্ৰিত কৰি গঢ়িলে যেন তোমাক আপোন হাতেৰে। ৰূপ সৌন্দৰ্যৰ এই অপূৰ্ব বিস্ময় মানৱৰ গৰ্ভত কেতিয়াও
নকৰিবা তুলনা মোক দেৱীৰ লগত অৱশ্যে সখী ৰূপেই নহয় সুন্দৰ হৃদয়ৰ গৰাকী তুমি সেয়েহে সখী তোমাৰ দৃষ্টিত সকলো বস্তু সুন্দৰ ৰূপত হয় প্ৰতিভাত বাৰু সখী এইবোৰ কথা পাতি আমি অনৰ্থক সময় নকৰোঁ অপব্যয় পিতা সখী ৰৈ আছে আমাৰ কাৰণে বলা